চিৰাং আৰু বঙাইগাঁৱত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী কাৰ্যসূচী। চিৰাঙত মিত্ৰজোঁটৰ প্ৰাৰ্থীৰ হৈ প্ৰচাৰ সভাত অংশ লয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ইউ পি পি এল দলৰ প্ৰাৰ্থীৰ হৈ প্ৰচাৰত নামে মুখ্যমন্ত্ৰীগৰাকী। ইউ পি পি এল আৰু এ জি পি কৰ্মীৰ সৈতে আলোচনাত মিলিত হয় হিমন্ত বিশ্ব শৰ্মা। কোকৰাঝাৰ আৰু বৰপেটাত বিজেপি মিত্ৰজোঁটৰ জয় নিশ্চিত বুলিও দাবী কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। বৰপেটাত 3 লাখতকৈও অধিক ভোটত জয়ী হ'ব ফণীভূষণ চৌধুৰী। 11খন আসনত বিজেপি মিত্ৰজোঁট জয়ী হোৱাটো নিশ্চিত। 13খন আসনৰ বাবে চেষ্টা অব্যাহত ৰাখিছে বিজেপিয়ে। ধুবুৰীৰ নিৰ্বাচনী যুঁজক লৈ মুখ্যমন্ত্ৰীৰ মন্তব্য, ৰকিবুল হুছেইন ধুবুৰীত জয়ী হ'লে বেছি ভাল লাগিব। বদৰুদ্দিন আজমল মৌলবাৰী, আজমল জিকিলে কম ভাল লাগিব। কাজিৰঙাৰ গড়কেইটালৈ চালে ৰকিবুল হুছেইন জিকিলে বেয়া লাগিব। মতা পাৰ্টি আৰু অসম গণ পৰিষদৰ কাৰ্যকৰ্তাসকলৰ সৈতে এখন যুটীয়া বৈঠকত অংশগ্ৰহণ কৰিলোঁ। এই বৈঠকত আমাৰ বিজেপি দলৰ নেতৃত্ব, ইউ পি পি এল দলৰ নেতৃত্ব আৰু অসম গণ পৰিষদ দলৰ নেতৃবৃন্দ উপস্থিত আছিল। আমি জয়ন্ত বসুমতাৰী, আমাৰ যৌথ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীক আমি 2 লাখৰ পৰা 3 লাখ ভোটৰ ব্যৱধানত জিকাবৰ বাবে সংকল্প লৈছোঁ আৰু সকলোৱে এটা পৰিয়ালৰ দৰে তিনিওটা দলে লগ হৈ আমি নিৰ্বাচন খেলিম আৰু খুব ভাল ফলাফল এটা আমি ইয়াত দেখুৱাম, সেই সংকল্প আজি আমি সকলোৱে লৈছোঁ। AIDF কি ভূমিকা লৈছে, কংগ্ৰেছে কি ভূমিকা লৈছে, কোনে কি ভূমিকা লৈছে আমি এইবাৰ চোৱা নাই। অৰ্জুনৰ যেনেকৈ চকু চৰাইৰ চকুত আছিল, তেনেকৈ আমাৰ চকু এইবাৰ মোদী ডাঙৰীয়া, যে মোদীক আমি জিকাব লাগে। বাকী আৰু কোন দলে কি কৰিছে এইবিলাকত আমি বৰ বেছি সোমাব খোজা নাই, যি কৰে কৰি থাকক। শনিদাৰ ঘৰতে গৈ আছোঁ, মোৰ টাৰ্গেট আছে বৰপেটা 3 লাখত জিকা। 13খন ট্ৰাই কৰি আছোঁ, 11খনতো জিকিমেই, 2খনো যদি জিকিব পাৰোঁ ভাল হয়। টাৰ্গেট 13-11 কনফাৰ্ম। কংগ্ৰেছৰ ডাউট আছে এইবাৰ ছিট পাবও পাৰে নাপাবও পাৰে, পালে এখন পাব পাৰে নাপালে নাপাব পাৰে। চব ধুবুৰীতে কংগ্ৰেছ UDFৰ প্ৰতিদ্বন্দ্বিতা। ধুবুৰীত আমি বহুত ভোট পাম, কাৰণ ধুবুৰী বিধানসভাৰ ইলেকশ্যন যেতিয়া আহিব তাত আমি 4টা ছিট পাম। গতিকে আমি ভোটখিনি 4টা ছিটত আমাৰ থাকিবই, আমি কেম্পেইনো কৰিম, চব কৰিম। কিন্তু হ'লেও ধুবুৰীত মই নাভাবোঁ যে আমি জিকাৰ পজিশ্যনত আছোঁ। সেইখন আসন কংগ্ৰেছেও পাব পাৰে, UDFেও পাব পাৰে, ৰকিবুল হুছেইন পালেও ভাল, আজমলে পালেও ভাল। আজমলে পালে অলপ মনটো বেছি বেয়া লাগিব, ৰকিবুল হুছেইনে পালে কম বেয়া লাগিব, ইমানেই। নহয় নহয়, আজমল মৌলাবাদী বেছি না, বন্ধু বুলি মই কোৱা নাই, মই মৌলাবাদীৰ শিতানৰ পৰা গৈছোঁ। মৌলাবাদীৰ পৰা চাব গ'লে আজমল জিকিলে বেয়া লাগিব, আকৌ গড়কেইটাৰ ফালে চালে ৰকিবুল হুছেইন জিকিলে বেয়া লাগিব। এটা কি হয় আৰু সেইটো আৰু, হয় নহয়? যদি কাজিৰঙালৈকে চাওঁ তেতিয়া ৰকিবুল হুছেইন জিকিলে মনটো বেয়া লাগিব, আকৌ যদি মৌলাবাদী চাওঁ আজমল জিকিলে বেয়া লাগিব। এতিয়া কোনটো হয় এতিয়া দেখা যাব আৰু, দুইটাই জিকিলে মনটো বেয়া লাগিব।